এটা নতুন বর্ষত ভৰি দিলো যোৱাকালি মই আপোনালোক আটাইলৈকে ইংৰাজী নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ এই বছৰটো যাতে আপোনালোক আটাইৰে বাবে সুখ আৰু সমৃদ্ধি হয় কাৰণ যোৱা বছৰটোত আমি সকলোৱে বহুত আতংকৰ মাজেৰে সমস্যাৰ মাজেৰে দিন পাৰ কৰিবলগীয়া হৈছিল আমি কামনা কৰিছোঁ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে এই বছৰটো অসমবাসীৰ কাৰণে এটা শুভ বছৰ হয় সমৃদ্ধিৰ বছৰ হয় আশাৰ বছৰ যাতে হয় অসম গণ পৰিষদ দলৰ জন্মস্থান গোলাঘাট গোলাঘাট জিলাতেই অসম গণ পৰিষদ দলে 1985 চনৰ 14 অক্টোবৰ তাৰিখে জন্ম লাভ কৰিছিল যোৱা সময়ছোৱাত এই জিলাৰ দলৰ ইতিহাস উত্থান আৰু বিপৰ্যয়ৰ ইতিহাস আপোনালোকে সকলোৱে জানে যে এটা সময়ত 85 চনত গোলাঘাট খুমটাই সৰুপথাৰ ডেৰগাঁও বোকাখাত এই পাঁচটা সমষ্টিতে অসম গণ পৰিষদ দলে জয়লাভ কৰিছিল 96 চনত আমি কেইখনমান আসন এই জিলাখনৰ হেৰুৱাবলগীয়া হৈছিল 2016 চনৰ বিধানসভা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীৰ লগ হৈ আমি নিৰ্বাচনত অৱতীৰ্ণ হ'লোঁ আৰু জয়লাভ কৰিলোঁ এটা সময় আছিল যিটো সময়ত কংগ্ৰেছ দলৰ চৰকাৰ আমাৰ ৰাজ্যখনত আছিল তৰুণ গগৈ ডাঙৰীয়াৰ নেতৃত্বত জীৱ গগৈ ডাঙৰীয়াৰ মৃত্যুৰ পিছত যি বাই ইলেকশ্যন হৈছিল সেই বাই ইলেকশ্যনতো অসম গণ পৰিষদ দলে খুমটাই বিধানসভা সমষ্টিত জয়লাভ কৰিছিল আৰু সৰুপথাৰ বিধানসভা সমষ্টিত চাৰিবাৰকৈ বিনোদ গোৱালা ডাঙৰীয়া জয়ী হৈছিল আমি সমগ্ৰ ৰাজ্যখনতে দলটোক নতুন গতি দিবৰ কাৰণে আমি আন্তৰিকতাৰে চেষ্টা কৰিছোঁ দলৰ প্ৰতিষ্ঠা দিৱসৰ পাছতেই ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত গৈ পেলাই ৰাইজৰ যি অভূতপূৰ্ব সঁহাৰি লাভ কৰিছোঁ আমি বিশ্বাস কৰিছোঁ যে ৰাইজে দলটোৰ ওপৰত পুনৰ বিশ্বাস আৰু আস্থা স্থাপন কৰিছে বাবেই ৰাইজ ওলাই আহিছে আমি অসমবাসী ৰাইজক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু বাৰম্বাৰ আমি এই কথা কৈ আহিছোঁ যে অতীতত যি ভুল ভ্ৰান্তি হৈ গ'ল সেই ভুলৰ পুনৰাবৃত্তি নহয় আৰু আমি দেখিছোঁ যে ৰাইজে আমাৰ কথাত আশ্বস্ত হৈছে কাৰণেই ৰাইজ ওলাই আহিছে আৰু সহযোগিতা আগবঢ়াইছে আৰু দৃঢ় বিশ্বাস অসম গণ পৰিষদ দলৰ শীতগৌৰৱ ঘূৰি আহিব এই জিলাখনতো ঘূৰি আহিব আজি কিছুদিনৰ আগত গোলাঘাট জিলাৰ সৰুপথাৰ বিধানসভা সমষ্টিত আমি যি জাতীয় ঐক্য সমাৰোহ অনুষ্ঠিত কৰিছিলোঁ এই জাতীয় ঐক্য সমাৰোহত জনসাধাৰণৰ যি অভূতপূৰ্ব সহযোগিতা আমি ভাবিবলৈ বাধ্য হৈছোঁ যে দলটোৰ শক্তি এতিয়াও অটুট আছে কাৰণ আমাৰ দলৰ সকলো আঞ্চলিক আঁতৰি যোৱা বুলি কিন্তু খুমটাইলৈ যেতিয়া গৈছোঁ তেতিয়াও দেখিছোঁ যে দলৰ কৰ্মীয়েই নহয় ৰাইজ ওলাই আহিছে যিবিলাকে অসম গণ পৰিষদ দলক ভাল পায় দলৰ বহুত পুৰণা কৰ্মী আকৌ ওলাই আহিছে দলটোক শক্তিশালী কৰিবৰ কাৰণে গোলাঘাটতো কৰ্মীখিনি আমাৰ সক্ৰিয় হৈ আছে গতিকে এনে পৰিস্থিতিত আমি আশা কৰিম যে নিশ্চয় অনাগত দিনৰ যি নিৰ্বাচনৰ আমি মুখামুখি হ'ম সেই নিৰ্বাচনত আমি ভাল ফল দেখুৱাবলৈ আমি সক্ষম হ'ব পাৰিম হৈছে 96 চনত আপোনালোকে জানে যে অসম গণ পৰিষদ দলে সেই সময়ত CPM CPI আদি দলৰ লগত মিত্ৰতাৰে চৰকাৰ কৰিবলৈ সক্ষম হৈছিল গতিকে অসম গণ পৰিষদ দলে কেৱল বিজেপিৰ লগতে মিত্ৰতা কৰা নাই অসম গণ পৰিষদ দলে CPI CPMৰ লগতো মিত্ৰতা কৰিছে দল সদায় সচেতন যাতে আমাৰ দলৰ যি ধৰ্মনিৰপেক্ষ চৰিত্ৰ দলৰ যি সাৰ্বজনীন চৰিত্ৰ ইয়াত যাতে আঘাত নপৰে গতিকে অনাগত দিনত দলৰ যি চৰিত্ৰ সেই চৰিত্ৰ অটুট ৰাখি আমি দলটোক শক্তিশালী কৰিবলৈ আমি যি প্ৰয়াস কৰিছোঁ আমি অসমবাসী ৰাইজৰ আন্তৰিক সহযোগিতা কামনা কৰিছোঁ আমি মনে প্ৰাণে বিচাৰোঁ ৰাজ্যখনৰ জ্বলন্ত সমস্যা আৰু যিহেতু বিদেশী সমস্যাটো ৰাজ্যখনৰ এটা আটাইতকৈ ডাঙৰ সমস্যা অস্তিত্বৰ সৃষ্টি সংকট সৃষ্টি কৰা এটা সমস্যা আৰু অস্তিত্বৰ সংকট সৃষ্টি কৰা বুলি ভাবিয়ে অসমৰ মানুহে অসম আন্দোলনত অংশ লৈছিল আৰু ঠিক তেনেদৰে অসম গণ পৰিষদতো অংশ লৈছিল গতিকে এই ক্ষেত্ৰত যিহেতু আমাৰ চৰকাৰ থাকোঁতেও আমি সফল কাম হ'ব নোৱাৰিলোঁ সেই কথা আমাৰ স্বীকাৰ কৰাত কোনো আপত্তি কৰিবলগীয়া নাই বা আমাৰ কোনো কুণ্ঠাবোধো আমি সেই ক্ষেত্ৰত নকৰোঁ গতিকে আমি আশা কৰিছোঁ যে এই সমস্যাটোৰ এটা আকৌ সমাধান হ'ব আমাৰ যি ৰক্ষা কবচৰ কথা কোৱা হৈছিল অসম চুক্তিৰ 6 নম্বৰ দফাত সেই
रक्षा कवच आम निश्चित भावे बर्तमान केन्द्रीय सरकार मोदी नेतृत्वाधीन सरकार लाभ सक्षम हम और राज्य जी पिछपरा जाति जनगोषी आज आहोम चुटिया मराण मटक कोच राजवंशी और चाह जनगोषी दीर्घदिन धरी जनजातिकरण कारण जब आंदोलन करोलन आमार पूर्ण समर्थन आज आंदोलन न मानने कच तुलिया और कारण विभिन्न प्रतिबादी कार्यसूची लैसे आम विश्वास करूँ पिछपरा जनगोषी समूह आगुआई आनिले समाज क्षमता स्थापन करवेश रचना हम कि ठीक जो बर्तमान समय माननीय सोनवाल नेतृत्वाधीन सरकार एन कमिटी कर दी डॉक्टर हिमंत विश्व शर्मा डांगरियार अध्यक्षत जो मैं एगारी तार सदस्य पिछपरा जनगोषी कटार जी समस्या आज जब दबी दबा आज यहाँ सम्पर्क आलोचना कर विशेषको जनजातिकरण कारण जी दबी उत्थन कर सम्पर्क जबत्य व्यवस्था लगभग।